नमस्कार बंधु बान्धवी सकल मोर यूट्यूब चेनेल तुले आपनालोकक स्वागतम जनाइछो। आज मैं एटा पनीर रेसिपी लै आहिछो। एटु रेसिपी होयतु सकलुए बनाय सबे जाने, किन्तु आज मैं बनाइछिलु सेबाबे भाबिलु आज ए पालक पनीर रेसिपी तु आपनालोकक लगत शेयर करू। साक्सन एटा मैं केनेक बनाइछो पालक पनीर बनाबोले मैं एमुठि पालेंग खाक ভালকৈ ধুই পেলাই গৰম পানীত দুই মিনিট সময় উতলাই লৈছো। এয়া পালেংখিনি দুই মিনিট সময় উতলোৱা হৈ গ'ল। এতিয়া মই এখিনি জিয়া পানী পেলাই ঠাণ্ডা পানীত দি দিম। এতিয়া মই এয়া পালেংখিনি গৰম পানীৰ পৰা উঠাই চিধা ঠাণ্ডা পানীত দি দিলোঁ আৰু ভালকৈ ঠাণ্ডা হোৱালৈকে এই ঠাণ্ডা পানীখিনিতে থৈ দিম। এনেকৈ কৰিলে আমাৰ পালেঙৰ কালাৰটো ধুনীয়া হৈ থাকে। পালেং পাতখিনি মই পানীৰ পৰা এনেকৈ টুকি থৈছিলোঁ আৰু ইয়াৰ লগতে এয়া অকণমান ধনিয়া পাত দিছোঁ আৰু কেঁচা জলকীয়া নহৰু আদা এই গোটেইখিনি দি মিহিকৈ এটা পেষ্ট বনাই ল'ম। এতিয়া এয়া চাওকচোন পালেংখিনি মই এতিয়া ধুনীয়াকৈ এটা পেষ্ট বনাই ল'লোঁ। এতিয়া মই পনীৰখিনি ভাজিবলৈ কেৰাহীত অকণমান ৰিফাইন তেল দিলোঁ আৰু তাৰ লগতে মই অকণমান বাটাৰ দি দিম। বাটাৰ দি ইয়াত পনীৰখিনি অলপকৈ ভাজি ল'ম, বহুত বেছি ৰঙাকৈ নাভাজোঁ, অলপকৈ ভাজি ল'ম। অলপ অলপকৈ এনেকৈ ভাজি ল'ম। পনীৰখিনি ফ্ৰাই কৰি মই এনেদৰে পানীত তিয়াই থ'লোঁ। পানীত তিয়াই থ'লে পনীৰখিনি ভাগি নাযায়। এতিয়া মই কেৰাহীত তেল দি ল'লোঁ, লৈ কেইটামান জিৰা দি দিছোঁ, গোটা জিৰা কেইটামান দি দিছোঁ। দি অলপ সময় ফ্ৰাই হোৱাৰ পিছত মই পিঁয়াজখিনি দিম। মই দুটা ডাঙৰ পিঁয়াজ কাটি লৈছোঁ, পিঁয়াজখিনি দিলোঁ। এয়া মোৰ পিঁয়াজখিনি অলপমান ভজা হ'ল। এতিয়া মই এয়া দুটা বিলাহী কাটি লৈছিলোঁ, মিহি মিহিকৈ সেই বিলাহীখিনি ইয়াতে দি দিলোঁ আৰু অলপ নিমখ দি নিমখ দিম বিলাহীখিনি গলিবলৈ। ইয়াতে এতিয়া নিমখ দি বিলাহীখিনি পিঁয়াজৰ লগত সিজিবলৈ অলপ সময় কম জুই দি পেলাই ৰাখি থৈ দিম। প্ৰায় তিনি চাৰি মিনিট থোৱাৰ পাছত বিলাহীখিনি পেষ্ট হৈ গ'ল। এতিয়া ইয়াতে পালেঙৰ যিখিনি পেষ্ট কৰি থৈছিলোঁ সেইখিনি ইয়াতে দি দিম। দি পেলাই ভালদৰে মিলাই দিম। এতিয়া এইখিনি দি ভালকৈ গোটেইখিনি মিলাই দিম। এতিয়া মই গুড়ি মছলা দিম। ইয়াতে মই ধনিয়া গুড়ি অকণমান দিছোঁ, জিৰা গুড়ি দিছোঁ আৰু জলকীয়া গুড়ি প্ৰায় আধা চামুচ দিছোঁ। নিমখ মই আগতে দি থৈছিলোঁ, সেইকাৰণে চাই পেলাই নিমখটো দিম মই। গোটেই গুড়ি মছলাখিনি দি ভালকৈ মিলাই দিম। এতিয়া হালধি, ইয়াতে অকণমান হালধিও দিছোঁ, হালধি বেছি দিয়া নাই, অলপ দিছোঁ। গোটেইখিনি দি ভালকৈ মিলাই দিছোঁ। পেষ্ট থকা পাত্ৰটো ধুই পেলাই পানীখিনি দি দিছোঁ আৰু দি পেলাই এইখিনি গোটেইখিনি উতলিব দিম। এতিয়া অলপ সময় ঢাকন মাৰি উতলিব দিম। গ্ৰেভিখিনি উতলাৰ পাছত ইয়াতে মই এতিয়া পনীৰ ভাজি থোৱা পনীৰখিনি দি দিলোঁ, মিলাই দিলোঁ গোটেইখিনি আৰু ঢাকন মাৰি দুই মিনিট সময় এইখিনি হ'বলৈ দিম। এতিয়া মোৰ পালক পনীৰৰ তৰকাৰীখন ৰেডি হৈ গ'ল। ইয়াৰ ওপৰত এতিয়া মই অলপ ক্ৰীম দিম। ক্ৰীমটো অপচনেল হয়, নিদিবও পাৰে, কিন্তু দিলে ইয়াৰ সোৱাদটো ভাল আহে, সেইকাৰণে অলপমান ওপৰত ক্ৰীম দি দিছোঁ। ক্ৰীমখিনি মিলাই দিলোঁ, দি মই গেছটো বন্ধ কৰি দিলোঁ আৰু এতিয়া মই এইখিনি প্লেটিং কৰি ল'ম। এয়া চাওক পালক পনীৰখিনি মই প্লেটিং কৰি ল'লোঁ। আপোনালোকে বাহিৰৰ পৰা অনাতকৈ এনেদৰে সহজে ঘৰত বনাই এইটো ৰেচিপি খাব পাৰে। আজি যদি মোৰ এই ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।